আহিছিলো বোলো ঘৰৰ পৰা, ভাবিছিলো কি আজি বহুত দিনৰ মূৰত লক্ষ্ণৌৰ পৰা আহিলোঁ, আহি এটা মটৰ ব্লগ টাইপ অলপ কিবা এটা বনাম, খানা পাৰ্টি এটা আছে তাতে যাম। বাট বৰষুণে এনেকৈ আনিলে এতিয়া বৰষুণত জিকিব নোৱাৰা, যিহেতু কৰোণা কি কৰিব উপায়টো নাই, ৰখিলো আগত, তাৰপিছত ভিডিঅ'টো ষ্টাৰ্ট কৰিম। নাই বাৰু সেইকাৰণে যাব পাৰি। একদম রাস্তার অবস্থা, এখানে কাম চলে আছে সেইখানে পানি চানি যাব পৰা নাই, বারিষা কালত কাম চলিলে এ দিগদারি, রাস্তার অবস্থা বহুত বেয়া হয়ে গেছে। পুরা মজা, সুন্দর পরিবেশ না একদম, আরো কেদিন পিছত এই রাস্তায় যদি আহিলে ন আপনাদের একদম সুন্দর লাগি যায়, সব ফলে সেউজা সেউজা হয়ে যাব। তো বাৰু এনেকে পালো আহি, য'ত আহোঁ বুলি কৈছিলোঁ, খানা য'ত চলি আছে বুলি কৈছিলোঁ, এইবিলাক ইহঁতৰ বাইকবিলাক আছে এনেকে। খানাটো খাই মজা লাগে, ধন্যবাদ জনালো, বহুত বহুত ধন্যবাদ, ধন্যবাদ থাকিল বিলখিনি দিয়াৰ কাৰণে। এইখিনি দেখিছেনে পোৱা, তেতিয়া বৰষুণ আছিল, এতিয়া বৰষুণ নাই, কিন্তু এনেকা আৰু এতিয়াৰ বতৰৰ এই আৰু, বহুত টাইম বৰষুণে পুৰা ৰাস্তা শুকাই গ'ল। এইটো দৃশ্য অতি বিউটিফুল চিনাৰী। দে কি কৰিছা? এই বাৰু মাতি চালোঁ।